আৰু নিজকে দমাই ৰাখিব নোৱাৰি নাইটিটো কঁকালৰ ওপৰলৈ দাঙি কামুতপ্ত জুনিৰ ফাকটোত সোঁহাতৰ তৰ্জনী আঙুলিটো হেঁচুকি ভৰাই দিলোঁ। জুনিৰ ভিতৰখন বহু আগৰে পৰা তৰল কামৰখেৰে ভৰি একেবাৰে পিছল হৈয়ে আছিল। মই জুনিৰ সংকীৰ্ণ বাটটোৰে আঙুলিটো দুবাৰমান অগা পিছা কৰিয়েই অনুভৱ কৰিলোঁ। আঙুলিৰে নহয়, এটা জীৱন্ত পুৰুষাংগৰ বলিষ্ঠ পৰখ নোপোৱালৈকে মোৰ জুনিখন কোনো পধ্যে শান্ত নহ'ব। প্ৰকৃততে ললিতৰ বেঙেনাটো দেখাৰ পিছৰে পৰা মোৰ দেহ মনত যৌন সম্ভৱৰ ইচ্ছা ইমান প্ৰবল হৈ আহিছিল যে এতিয়া ললিতৰ সুদৰখন বেঙেনাটো দেখি মোৰ সেই ইচ্ছা দুগুণে বাঢ়ি গ'ল। চকুৰ সন্মুখতে এনেকৈ এটা গজগজীয়া ডেকাৰ দীঘল বেঙেনা সম্পূৰ্ণ উলংগ বিষত দেখা পালে কোনো নাৰীৰ পক্ষে নিজকে চম্ভালি ৰখা সম্ভৱ নহয়। তাতে মোৰ দৰে এজনী খোচন সুখ বৰ্জিতা নাৰীৰ বাবে নিজকে দমাই ৰখা আৰু অধিক কষ্টকৰ হৈ পৰিল। মোৰ এনে লাগিল যেন মই এইমাত্ৰ ললিতৰ সন্মুখত জুনিখন দাঙি তেওঁৰ দীঘল বেঙেনাটো মোৰ জুনিত ভৰাই দিবলৈ ক'ম। তথাপিও লাজতে মই অতি কষ্টৰে মনৰ ভিতৰত প্ৰবল হৈ অহা সেই ইচ্ছা দমন কৰিবলৈ বাধ্য হ'লোঁ, কাৰণ হাজাৰ হ'লেও তেওঁৰ বাবে মই এজনী সন্মানীয়া নাৰী। এনে ক্ষেত্ৰত ইমান নিৰ্লজ্জভাৱে তেওঁৰ আগত নিজৰ স্বৰূপটো উদঙাই দেখুৱালে মোৰ মান সন্মান ক'ত থাকিব? তাৰোপৰি এনে এক নিষিদ্ধ কাৰ্যত লিপ্ত থকাৰ সময়ত অপ্ৰত্যাশিতভাৱে মই আচৰণ কৰিলে তেওঁ নিশ্চয় ভীষণভাৱে অপ্ৰস্তুত হৈ পৰিব। সেয়ে এই কামত ধীৰে সুস্থিৰে আগবঢ়াই বুদ্ধমতীৰ কাম হ'ব বুলি পৰম ধৈৰ্যৰে মই নিজকে নিৰস্ত কৰিলোঁ। আঙুলিটো ৰখাল জুনিখনত ঠেলাঠেলি কৰি কৰি মই নিজকে শান্ত কৰিবলৈ চেষ্টা কৰিলোঁ। মই ভাবিলোঁ ললিত মোৰ লগতেই আছে যেতিয়া মোৰ আৰু অনাহকত উতাৱল হোৱাৰ কোনো আৱশ্যক নাই। তাতকৈ সুযোগ বুজি মোৰ দেহৰ গৰিমাৰে ললিতক ধাৰাশায়ী কৰাটোৱেই হ'ব মোৰ প্ৰধান কাম। কোনো সন্দেহ নাই যে আজি ললিতে মোৰ সৈতে যৌনমিলন কৰাৰ উদ্দেশ্যৰেই এনেদৰে আহি আমাৰ ঘৰত থাকিবলগীয়া হৈছে। এনে অৱস্থাত মোৰ দৰে এজনী ভৰ যৌৱনা নাৰীৰ তম্বী দেহাটো অনায়াসে লাভ কৰিবলৈ তেওঁ ভালেই পাব। কথাটোৱে মোৰ মনত এক নতুন আশাৰ সঞ্চাৰ কৰিলে। লগে লগে মোৰ সামান্য আফচোচ হ'ল। মোৰ স্বামীয়ে চাগে কিমান দিনৰ পৰা এই সম্পৰ্কটো স্থাপন কৰিবৰ বাবে চেষ্টা চলাই আছে, অথচ মই কোনোদিনে এই বিষয়ে সামান্যতমো ধাৰণাও কৰিব পৰা নাছিলোঁ। মই যদি আগতে এইবোৰ কথা জানিব পাৰিলোঁহেঁতেন যে স্বামীয়ে মোলৈ এনে এজন পুৰুষক বাছি ৰাখি থোৱাৰ পিছত মই ইমান দিনে মিছাতে এক কষ্টকৰ জীৱন কটাবলগীয়া হৈছে। ইতিমধ্যে ললিতে জাঙিয়েটো দেহৰ পৰা পৃথক কৰি সম্পূৰ্ণ উলংগ দেহে বিচনাত আঁঠুকাঢ়ি পূৰ্ণ হৈ বহিছে। ময়ো ধীৰস্থিৰে তেওঁৰ সন্মুখতে ভৰি দুটা মেলি বহি লৈ তাৰ বেঙেনাটো হাতত লৈ পুনৰ লৰাচৰা কৰিবলৈ ধৰিলোঁ। পোন হৈ থকা বেঙেনাটো হাতেৰে মুঠি মাৰি ধৰি মূৰৰ ছালখন দুবাৰমান খেচাখেচি কৰিলোঁ। তাৰপিছত মই মুখখন মেলি বেঙেনাটো মুখত ভৰাই লৈ বেছ আনন্দমনে চুপিবলৈ আৰম্ভ কৰি দিলোঁ। মই বুজিলোঁ ললিতৰ বীৰ্য ওলাই পৰাৰ বাবে এইবাৰ তেওঁৰ বেঙেনাটো অলপ দেৰিলৈকে থিয় দি থাকিব। লগে লগে মই এটা নতুন কৌশল অৱলম্বন কৰিবৰ বাবে সাজু হ'লোঁ। মই এহাতেৰে সুকঠিন বেঙেনাটোৰ মূৰৰ ছালখন তললৈ টানি নমাই দি ললিতৰ উন্মুক্ত মুণ্ডটো প্ৰবলভাৱে চুপিবলৈ আৰম্ভ কৰি দিছোঁ। মোৰ উদ্দুতাৰে বেঙেনাটো জোৰেৰে চেপা মাৰি ধৰি মুখখন শুনিপূৰ্ণতাৰে অগা পিছা কৰি কৰি মালটোৰ গাত ঘৰখন কৰি ললিতক পুনৰ পাৰ্যমানে তৃপ্তি দিবলৈ চেষ্টা কৰিলোঁ। লগে লগে তেওঁৰ উঠেও স্বাভাৱিকভাৱে মোৰ ওঠৰ সৈতে যোগ দিছিল। যেতিয়া তেওঁৰ ওঠ মোৰ ওঠৰ পৰা পৃথক হৈ গৈছিল, মই আমাৰ শোৱনি কোঠাৰ দুৱাৰখন খোলা হৈ ৰোৱাৰ বাবে বিনোদক দেখোঁ নেকি এবাৰ চালোঁ, কিন্তু বিনোদক দেখা নাপালোঁ। হয়তো তেওঁ আমাক অকলে এৰি বাহিৰলৈ ওলাই গৈছিল। হয়তো বা বিনোদ ৰুমত থাকিলে মই মুকলি মনেৰে যৌন সুখ ল'ব নোৱাৰিম বুলি ভাবিয়ে চাগে অলপ আঁতৰ হৈ পৰিছে। মই বিনোদৰ চিন্তা মনৰ পৰা আঁতৰাবলৈ যত্ন কৰিলোঁ। ললিতে আকৌ মোক চুমা খাবৰ বাবে চেষ্টা কৰিলে। এইবাৰ মই মনৰ দ্বিধাৰ সকলো দলিয়াই ললিতক পূৰ্ণতাৰে গ্ৰহণ কৰিলোঁ। ললিতৰ এটা এটা দীঘল আৰু ভাৱনপুৰ চুম্বনত মই নিজকে তাত ডুবিবলৈ দিছিলোঁ। তেওঁৰ ওঠ মোৰ ওঠত গাল ডিঙি আৰু ইফালে সিফালে ওঠটোত বাগৰি যাব ধৰিলে।
তেওঁৰ জিভাখন মোৰ মুখৰ ভিতৰলৈ লাহেকৈ সোমাই পৰিল। লগে লগে মোৰ জিভাৰেও তেওঁৰ জিভাৰ উত্তৰ দিলোঁ। তাৰপিছত ললিতে মোৰ জুনিত তেওঁৰ আঙুলি এটা আবদ্ধ কৰি আঙুলিটো ৰসিক্ত মোৰ জুনিৰ বাটুৰে ঠেলাঠেলি কৰাৰ আৰম্ভ কৰি দিলে। মই উত্তেজনাত মুখেৰে কামনাসূচক শব্দ বাহিৰ কৰিব ল'লোঁ। ইফালে মোৰ জুনিত সাৱলীলভাৱে যাতায়াত কৰি থকা ললিতৰ আঙুলিটো নিজে নিজে ৰৈ গ'ল। ইমান সুন্দৰ কাৰ্য এটা বন্ধ কৰি দিয়া দেখি মই আচৰিত হৈ ললিতৰ মুখলৈ চালোঁ। ললিতে এইবাৰ মোৰ দেহৰ ওপৰত তাৰ দুষ্ট দুহাতে কিবা বিচাৰি ফুৰিব ধৰিলে। মোৰ উশাহ তীব্ৰ হৈ পৰিল। পাতল নাইটিটোৰ কাপোৰৰ ওপৰত তেওঁৰ হাতৰ স্পৰ্শ অতি পৰিষ্কাৰ আৰু উত্তেজিতভাৱে অনুভৱ কৰিছিলোঁ। যেতিয়া তেওঁৰ হাত মোৰ ৰবাব টেঙা পালেগৈ মই সকলো পাহৰি যাবলৈ বাধ্য হৈ পৰিলোঁ। মই মোৰ বাহু দুটাই ললিতক বাধা দিব বিচাৰিছিলোঁ, কিন্তু ললিতৰ হাতৰ স্পৰ্শ ইমানেই মধুৰ, সুখ আৰু আনন্দদায়ক আছিল যে মোৰ দুহাত দ্ৰুততাৰে শিথিল হৈ পৰিল। ব্ৰাৰ ভিতৰত ললিতৰ হাতৰ আঙুলিয়ে মোৰ কমলা দুটাৰ নিপুলকেইটাক পাক খুৱাই টানি টানি ধৰিছিল। মোৰ ৰবাব টেঙা দুটা আগৰে পৰাই বৰ সংবেদনশীল আছিল। মোৰ স্বামীয়ে মোৰ কমলাত অলপ আঙুলিয়ে চুই দিয়ে মোক উত্তেজিত কৰি তোলে। মোৰ ৰবাব টেঙা দুটা যথেষ্ট ডাঙৰ আৰু কঠোৰ আছিল, আৰু ললিতৰ ডাঙৰ হাতখনত নিশ্চয় অধিক কোমলতাৰে সোমাই পৰিছিল। মোৰ ৰবাব টেঙা দুটা ডাঙৰ হোৱাৰ বাবে মোৰ নিজৰ ওপৰত আগৰে পৰাই গৌৰৱ অনুভৱ কৰিছিলোঁ। সেয়েহে ললিতে তেওঁৰ ডাঙৰ হাতৰ তলুৱে বেছিকৈ সুখ প্ৰদান কৰিছিল। ললিতৰ হাতৰ স্পৰ্শ মোৰ স্তনৰ দুখতা নাছিল, আছিল কেৱল কোমলতাৰ সৈতে এক আগ্ৰহ আৰু এক মধুৰ সুখানুভূতি। আৰু আঁতৰাই দিব মন নোযোৱা যে মই অনুভৱ কৰিছিলোঁ যে ললিতক ৰাতি থাকিবলৈ কোৱাৰ সিদ্ধান্তটো সম্ভৱতঃ ভুল নাছিল। মোৰ মনৰ মানুহজনীয়ে এই সকলোবোৰ ভাল নহয় বুলি কৈছিল, যদিও ললিতৰ হাতৰ স্পৰ্শকাতৰ সুখৰ অনুভূতিয়ে মোৰ মনৰ মানুহজনীক দুৰ্বল কৰি পেলাইছিল। মোৰ সম্পূৰ্ণ মনত আছে যে আমি ললিতক এবাৰ বন্ধুত্বপূৰ্ণভাৱে লগ কৰাৰ কথাহে আছিল, কিন্তু এতিয়া বিষয়টো অলপ বেছি আগবাঢ়ি গ'ল। এতিয়া আৰু ঘূৰি অহাটো মোৰ বাবে সম্ভৱ নাছিল। মই সকলো চিন্তা সকলো উদ্বেগ দলিয়াই দিছিলোঁ। যেতিয়া ইমানবোৰ হ'লেই তেন্তে উপভোগ কৰাৰ বাহিৰে মই কি কৰোঁ? ললিতো লাহে লাহে বিচনাত মোৰ সৈতে আগবাঢ়ি যাবলৈ আৰম্ভ কৰিলে। ললিতে তেওঁ উঠে মোৰ ওঠত চুমি ছাতি তললৈ আহি ডিঙি বুকুলৈকে পায়গৈ। পুনৰ তেওঁ উভতি আহি মোৰ ওঠত চুমিবলৈ ধৰে। ললিতৰ ভাবাবেগ আৰু মৰম কৰা কৌশল দেখি মোৰ মন গৌৰৱত আৰু আনন্দত ভৰি পৰিছিল। মোৰ এনে অনুভৱ হৈছিল যেন আজি সঠিক ব্যক্তি এজনৰ হাততেই পৰিছোঁ। যদিও নাৰীৰ সহজাত লাজুকতা গুচি যোৱা নাছিল মোৰ দেহৰ পৰা, যেতিয়া তেওঁ মোৰ কমলা দুটা এৰি হাত তললৈ লৈ গৈছিল তেতিয়া মনটো কেনেবা কৰিছিল। তেওঁ মোৰ ভৰি উৰু বাৰে বাৰে মোহাৰিবলৈ ধৰিলে, লগতে ভৰিৰ আঁঠু কলাফুল, বিশেষকৈ আঁঠুৰ তলৰ আৰু উৰুৰ মাজৰ সংবেদনশীল স্থানসমূহ লাহে লাহে অহৰহ মোহাৰিব ধৰিলে। লাহে লাহে নাইটিৰ ভিতৰলৈও হাত লৈ গৈছিল। তেওঁ হয়তো চাইছিল যে মই বিৰোধিতা কৰোঁনে নাই। মই মোৰ লাজৰ বাবেহে সামান্য প্ৰতিৰোধ কৰি আছিলোঁ। যেতিয়া তেওঁৰ হাতৰ আঙুলি চাৰিওফালে ঘূৰি ফুৰি মোৰ জুনিত পুনৰ স্পৰ্শ কৰিলে, উত্তেজনাই মোৰ টপিনা আপোনা আপুনি চাপি আহিল। তেওঁৰ হাত এক অবিৰত আৰু নিৰ্ভৰভাৱে মোৰ দেহৰ কোমল অংগবোৰত বাধাহীনভাৱে ঘূৰি ফুৰিবলৈ ধৰিলে। মোৰ দুভৰি উত্তেজনাত লাহে লাহে খোল খাই যাব ধৰিছিল। মোৰ এনে অনুভৱ হৈছিল যেন বিনোদ ওচৰতে আছে। মই বিচাৰিছিলোঁ যে তেওঁ আহি মোক এইবোৰ কৰিবৰ বাবে বাধা দিয়ক, পৰপুৰুষৰ হাতৰ পৰা মোক ৰক্ষা কৰক। মই মোৰ স্বামীক অনুসন্ধান কৰিবলৈ মাত দিলোঁ। বিনোদ, ললিতে হাঁহি মাৰি ক'লে, তাৰ বিষয়ে চিন্তা কৰা বাদ দিয়া, জান এতিয়া তেওঁ ইয়াত নাই, অলপ আঁতৰি গৈছে। লাহে লাহে ময়ো ললিতৰ সৈতে একাত্ম হৈ পৰিলোঁ। কি অদ্ভুত কথা, এতিয়ালৈকে মই ললিতক সেই দৃষ্টিৰে চোৱাই নাছিলোঁ। ললিতে পেণ্টিটোৰ ওপৰৰ পৰাই মোৰ জুনিখন মোহাৰি আছিল। জুনিখন কামৰখেৰে তিতি পিছল হৈ পৰাত ললিতৰ আগত মোৰ লাজ লাগি গৈছিল, কিন্তু ললিতেই ইয়াৰ বাবে দায়ী আছিল। তেওঁৰ হাতেৰে বৈ অহা মোৰ জুনিৰ ৰসে চাৰিওফালে শুকান ছালত বিয়পি পৰিছিল।
ললিতৰ মৰমত লাহে লাহে মোৰ গোটেই শৰীৰটো সংবেদনশীল হৈ পৰিছিল। ললিতৰ হাতৰ যিকোনো স্পৰ্শ, যিকোনো ঘহনিয়ে মোক অধিক উত্তেজিত কৰি লৈ গৈছিল এখন নিষিদ্ধ যৌন জগতলৈ। যেতিয়া তেওঁৰ আঙুলিটো এক কাইদাৰে জুনিৰ ওঠত ৰাখি ভিতৰলৈ হেঁচিবলৈ যত্ন কৰিছিল, যৌন উত্তেজনাত মই প্ৰায় এটা সৰু বীজস্খলনত উপনীত হৈছিলোঁ। মোৰ উত্তেজনাৰ চিঞৰ ললিতে তেওঁৰ মুখ মোৰ মুখত থৈ বন্ধ কৰি দিলে। কিছু সময়ৰ পিছত, সুষমা তুমি ঠিকে আছাতো? মুহূৰ্তৰ অজ্ঞানতাৰ পৰা মোৰ জ্ঞান ঘূৰি অহাৰ পিছত ললিতে সুধিলে। ইমান সময়ৰ পিছত তেওঁ প্ৰথমবাৰৰ বাবে মোৰ নাম লৈছিল। ললিতৰ মাতত গভীৰ ভালপোৱা আৰু প্ৰেমৰ ভাৱ লুকাই আছিল। মই লাজ লাজকৈ উত্তৰ দিছিলোঁ। মোৰ উত্তৰত তেওঁৰ মুখত হাঁহি বিৰিঙি উঠিল আৰু তেওঁ মোৰ কপালত চুমাই এটি খাই দিলে। সেই সময়ত কিয় জানো বিনোদক বিচাৰি মোৰ চকু এক মুহূৰ্তৰ বাবে বেথা হৈ পৰিছিল, আৰু ললিতে সেয়া হয়তো বুজি উঠিছিল। ললিতে মোৰ কাণত ফুচফুচাই ক'লে, তুমি টোপনি যোৱাত মোক বিনোদেই তোমাৰ ওচৰলৈ লৈ আহিছিল, আৰু সি অকণ আঁতৰি আছে। যেতিয়ালৈকে মই তোমাৰ কাষত থাকিম, বিনোদ ভিতৰলৈ নাহে। গতিকে তুমি নিশ্চিন্ত হৈ যৌৱনৰ আনন্দ উপভোগ কৰা, আৰু মোকো তোমাৰ উতলা দেহৰ ৰস প্ৰাণ কৰোৱা। মই ললিতক খামুচি সাৱটি ধৰিলোঁ। তেওঁক মই সমৰ্থন কৰাত তেওঁ বৰ প্ৰেম আৰু যন্ত্ৰৰে মোক বিচনাত ওপৰমূৰ কৰি শুৱাই দিলে, ঠিক যেন মই এক মূল্যৱান উপহাৰহে। মই লক্ষ্য কৰি আছিলোঁ যে তেওঁ কেনেকৈ মোৰ নাইটিৰ বুটামবোৰ এটা এটাকৈ খুলিছিল। মই কোনো বাধা নিদিলোঁ। সেয়া প্ৰতিবাদ কৰাৰ অৰ্থহীন আৰু প্ৰতাৰণাই নহয়, এইটো অভদ্ৰতা যেনো লাগিছিল। তেওঁ এটা এটাকৈ বুটাম খুলিলে, অলপ ছাছপেন্স সৃষ্টি কৰি নাইটিটো তললৈ নমাই নিলে, যেন এটা ৰহস্যহে উদঘাটন কৰিবলৈ গৈ আছে। তাৰপিছত প্ৰথমে মোৰ দেহৰ খোলা অংশটো বৰ প্ৰেমেৰে মৰমেৰে আদৰেৰে চুমা দিব ধৰিলে। মই হিৰহিৰণি আৰু উত্তেজনাত জঁপিয়াই দিম যেন লাগিছিল। ললিতৰ যৌন মিলনৰ কৌশলবোৰ অতি মনোমোহা আৰু অতি সুখদায়ক আছিল। বিনোদৰ দৰে অভংগ নহয়, তেওঁ নাভিৰ তলত বুটামটো খুলিবৰ লওঁতে মই হাতেৰে হেঁচি ধৰিলোঁ। যদিও তলত পেণ্টিটো আছিলেই, মই মোৰ হাত হেঁচি ৰাখিছিলোঁ। তলৰ আৰু দুটা বুটাম খুলিবলৈ বাকী আছিল। মই চাব খুজিছিলোঁ যে তেওঁ জোৰ কৰিবনে নকৰে, কিন্তু তেওঁ ৰৈ দিলে। মোৰ চকুলৈ এক মুহূৰ্তৰ বাবে চালে, তাৰপিছত হাউলি মোৰ হাতৰ ওপৰতে চুমা এটা খায়। তাৰপিছত তেওঁ বুটামকেইটা খোলাৰ কাৰ্য পৰিহাৰ কৰি এইবাৰ তেওঁৰ কোনো ছাছপেন্স নকৰাকৈ জোৰেৰে মোৰ পেণ্টিটোৰ ওপৰতে চুমা দিব ধৰিছিল। মই তেওঁৰ চুম্বনৰ পৰা ৰক্ষা পাবৰ চেষ্টা কৰি হাতখন আঁতৰাই দিয়াত বুটামটো খুলি পৰিল। এইবাৰ ললিতে কোনো ছাছপেন্স নাৰাখিলে, পেণ্টিৰ ওপৰতেই মোৰ জুৰিখনত জোৰেৰে মুখ গুজি চুমা খাই থাকিল। তেওঁ মুখখন সামান্য ওপৰলৈ উঠোৱাত মই দেখিলোঁ যে তেওঁৰ ওঠত লাগি অহা মোৰ জুনিৰ কামৰস তেওঁ বৰ তৃপ্তিৰে চেলেকি আছে। বন্ধুসকল, ইয়াৰ পাছৰ খণ্ড পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব।